আৰু বছৰটো সকলো ভালে হওক আলিয়াই লৃগাঙৰ সেই অৰ্থ কাৰণ মাটিৰ তলৰ যিসমূহ খাদ্য সামগ্ৰী আছে সেয়া যাতে ভাল হয় তেওঁলোকে আশা কৰে শস্য শ্যামলা হওক তেওঁলোকৰ সময় মিচিং জনগোষ্ঠীসকলৰ অসমৰ দ্বিতীয় ভূমিপুত্ৰ মিচিং জনগোষ্ঠীসকলৰ এয়া আলিয়াই লৃগাঙৰ সুন্দৰ পৰিৱেশ আমি নিউজ এইটিনৰ দৰ্শকক সোণাইগুলিৰ পৰা দেখুৱাইছোঁ মহানগৰীৰ এই ব্যস্ততাৰ মাজতো তেওঁলোকে সুন্দৰকৈ উলহ মালহেৰে পালন কৰা দেখা গ'ল লিগত তেওঁলোকে পালন কৰিলে তাৰ পাছত বয়োজ্যেষ্ঠসকলৰ তেওঁলোকে আশীৰ্বাদ গ্ৰহণ কৰিলে আৰু আশীৰ্বাদৰ পাছত এই দৃশ্যাৱলীসমূহ যে তেওঁলোকৰ মাজত সেই আনন্দ উল্লাসৰ কথা তেওঁলোকে কৈ গ'ল হাঁহি ফূৰ্তিৰে জীৱনটো পাৰ হওক বছৰটো পাৰ হওক শস্য শ্যামলা হওক তাকে তেওঁলোকে কামনা কৰিছে আৰু এয়া বুঢ়া ডেকা মেধা সকলো আহি ইয়াত উপস্থিত হৈছে সকলোৱে আশীৰ্বাদ লৈছে প্ৰভুজনৰ ঈশ্বৰৰ প্ৰাৰ্থনা কৰিছে আৰু এয়া হয়তো শেষৰ পৰ্যায় পাব পাবগৈ পাৰে ইয়াৰ পাছত আৰু কিবা অনুষ্ঠান আছেনে হয় তো আমাৰ ইয়াৰ পাছৰ পৰা আৰু এটা অনুষ্ঠান আছে আমাৰতো লিগত পৰ্বত এতিয়াতো শেষ হ'ল আমাৰতো সৰু ল'ৰা ছোৱালীবিলাকক লৈ পেলাই আমি এতিয়াতো খেলা ধূলা আৰু তো কুইজ কম্পিটিশ্যন আৰু তো ঐনিতম ঘুমৰাগ নৃত্য সব কম্পিটিশ্যন হ'ব তাৰ পাছতে আমাৰতো এই হেৰি হ'ব তো মুকলি সভা হ'ব মুকলি সভাত তাৰমানে তো এই হেৰি কৰি পেলাই সন্ধিয়া সাংস্কৃতিক সন্ধিয়া আছে সাংস্কৃতিক সন্ধিয়াও সন্ধিয়ালৈ আছে সন্ধিয়ালৈ সাংস্কৃতিক সন্ধিয়াও আছে আমি কেইবাগৰাকীও যুৱতী আছে তেওঁলোকৰ সৈতে কথা পাতিম মানে সববাৰে বিকজ গুৱাহাটীত ইমান এনেকুৱা কিবা নাথাকে তো আমাৰ কালচাৰটো বচাবৰ কাৰণে আমি সদায় এভৰি আৰু সঁচাই বিৰাট ভাল লগা দৃশ্য আমি কথা পাতি যাম কেইবাগৰাকীও যুৱতী ইয়াতে আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম আমি অকণমান ওলাই আহিম দূৰৰ পৰা চাই আছা যোৱা নাই যে নাচিবলৈ লগতে আমি ব্লগাৰ দুটামান দেখিছো মোক কৰিছিলা ভিডিঅ' কৰিলা এতিয়া তুমি সৰস্বতী পূজালৈ নোযোৱা আজি সৰস্বতী পূজাত তোমাৰ ব্লগটোৰ নাম কি ৰবিন নীল সৰস্বতী পূজালৈ নোযোৱা আজি কেতিয়া যাবা অলপ পিছত যাবা ব্লগ কৰি আছা তুমি ন বা আমাৰ ছাবস্ক্ৰাইব কৰিবলৈ কৈ দিওঁ হয়নে ছাবস্ক্ৰাইব কৰি দিব দেই অঁ এইফালৰ পৰা ছাবস্ক্ৰাইব কৰি দিব দেই আৰু এনেকৈ সকলোৰে মাজত কাৰণ বিভিন্ন দৰ্শকসকল আহিছে বিভিন্ন প্ৰান্তৰ পৰা আহিছে কেৱল মিচিং অধ্যুষিত বা মিচিং জনগোষ্ঠীয়ে নহয় এওঁলোকৰ মাজত দেখা গৈছে সকলো পৰম্পৰাৰ লোক সকলো জাতি জনগোষ্ঠীৰ লোক ইয়ালৈ আহিছে তেওঁলোকে আনন্দ উল্লাস কৰা দেখা গৈছে প্ৰত্যেকে নাচিছে বাগিছে সেই ফূৰ্তি কৰিছে যি দৃশ্য আমি নিউজ এইটিনৰ দৰ্শকক দেখুৱাই গৈছোঁ পৰৱৰ্তী সময়তো আমি সেই দৃশ্য দেখুৱাই যাম কিন্তু এই মুহূৰ্তত আমি সেই নৃত্যৰ মাজলৈ গৈছোঁ কিছু সময়ৰ বাবে আমি বাইক ল'ম দুটামান বাইদেউ এটা ল'ম একো নাই সৰস্বতী পূজা বুলি কৈ দি হ'ব
আচ্ছা তোমালোকে আছো রেডি পূজা কৰি আহিলো আমি দুটা একেলগে হোৱা কাৰণে আমি ভালে পাইছো মোৰ ভাল পোৱা নাই মই মোৰ যাব আছে মানে আকৌ ইউনিভাৰ্চিটিলৈ সেইটো কাৰণে দেউৰী হয় মিচিং নহয় হেৰি আলি আই লিগাঙৰ বিষয়ে কৈছে যে এইটো স্প্ৰিং চিজন হয় এনেকা ৰুট আৰু চিডৰ এনেকা প্লেন হেৰি কৰে আৰু তুমিতো জানা গোটেইখিনি হয় গোটেইখিনি জানা তো আজি তেওঁলোকৰ নেতৃত্বতে গোটেইখিনি কৰা হ'ল বয়োজ্যেষ্ঠসকলৰ নেতৃত্বত ইয়াতে আমি কঠীয়া তোলা দেখিলোঁ তাৰপাছত আৰু সাংস্কৃতিক অনুষ্ঠানো কিবা কিবি বহুতখিনি আছে এনেকুৱা লাগে বহুত ভাল লাগে এইখিনি এইটো দিনটোৰ কাৰণে আমি সদায় ৰখি থাকোঁ প্ৰতি বছৰে আৰু আমাৰ এগ্ৰিকালচাৰ ৰিলেটেড ফেষ্টিভেল হয় তো আলি আই লিগাং এতিয়া আমাৰ শস্য সেইবিলাক ৰোৱা হ'ল আৰু নিয়মখিনি হৈ গ'ল এতিয়া আৰু অকণমান ডেন্স কৰিব নাচিব তাৰপিছত পুৰাং আপিল এইবিলাক খাব এনেকৈ আৰু ভাল লাগিব তাৰমানে আমাৰ মিবু বুলি এটা আমাৰ গুৰু আছে মিচিঙৰ এই মিবুৱে আমাৰ পূৰ্বপুৰুষ অতীত গোটেই বৰ্তমান গোটেইটো তেওঁৱে ক'ব পাৰে বেলেগে নোৱাৰে আৰু আজিলৈকে বিশ্বাস আছে আমাৰ মাজত মিবু আছে এই মিবু ৰূপটো আমি আজিৰ দিনটোত দেখাই দিওঁ সেইটো হয় মিবুবিলাকৰ একচুৱেলি যিটো বস্তু থাকে আমাৰ ওচৰত এতিয়া নাই এনেকৈ বজালে খিৰিক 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 এনেকৈ বাজে ইয়াত আছে আপোনাৰ এই আমাৰ প্ৰেচিডেণ্টৰ আছে এনেকৈ চাই লওঁ আৰু এই চাউণ্ডটোত ভূত প্ৰেত পলাব লাগিব আৰু তেওঁ যিটো হয় হয় পলাব লাগিব আমি এই ভূমিৰ মালিক আৰু বেলেগ নহ'ব আৰু দিয়া নহয় শুভেচ্ছা জনাইছো